প্ৰত্যেক কথাৰে এটা ভাল আৰু এটা বেয়া। আমি ইয়াত উপস্থিত হৈ থকা কোনোবাই মূৰ দাঙি বুকু ডাঠি আমি একমুখেৰে ক'ব পাৰিমনে আমি কোনেও আজিলৈকে এটাও ভুল কৰি অহা নাই বুলি? আছো নেকি আমি ইয়াত কোনোবা উপস্থিত হৈ? আমাৰ বোধেৰে কোনেও ক'ব নোৱাৰোঁ, সেই কথাটোকে কৈ থকা হৈছে দেউতা কৃষ্ণ কৃষ্ণ কৃষ্ণ। আমি সকলো মানৱ, ভুল শুদ্ধৰ সমষ্টিয়ে হ'ল দেহধাৰী একো একোটা জীৱ বুলি কোৱা হৈছে। এতিয়া আমি বিশ্লেষণটো কেনেধৰণে কৰিম যে অনাচাৰ কৰি মোৰ অপৰাধী নহি বুলি কৈছে নহয় অনাচাৰ কৰাজন। এতিয়া আমি বিশ্লেষণটো কেনেকৈ কৰিম? কালি আমাক বাপ এজনে সুধিছিলে অনুষ্ঠান এভাগত, বোলে বাপ এই যে দুদিনমানৰ আগতে দুৰ্গা পূজাৰ মূৰ্তিভাগ নদীত বিসৰ্জন দি দিলে, এই বিসৰ্জন দিবলৈ যাওঁতে যদি আমি কেনেবাকৈ সেই মূৰ্তিভাগ দৰ্শন কৰা হয় তেতিয়াহ'লে আমাৰ অপৰাধ আছে নেকি বাপ? যোৱাকালি এই অনুষ্ঠানভাগ তামোলবাৰীত হৈছিল, তাতে আমাক সুধিছিল কথাটো। তেতিয়া আমি বাপক কোৱা হ'ল যে বাপ দৃষ্টি আৰু চিন্তা আপোনাৰ নিজৰ, আপুনি যদি ঘৰৰ পৰা পোনপটীয়াভাৱে ওলাই যায় দুৰ্গা দেৱীক বিসৰ্জন কেনেকৈ দিয়ে অকণমান চাওঁগৈ, তেতিয়াহ'লে শাস্ত্ৰই মানা কৰিছে এইটো অপৰাধ। কিন্তু আপুনি যেতিয়া গুচি গৈছে কোনোবা স্থানলৈ ভ্ৰমণ কৰি গৈছে, তেতিয়াতো আপোনাৰ চকু স্বৰ্গলৈও যাব নৰকলৈও যাব, তেতিয়া আপুনি কি কৰিব? সেইটোক কোৱা হৈছে এই কথাটো অকণমান আগতে প্ৰকাশ কৰা কথাটো। তাৰমানে এতিয়া আপুনি মই সমষ্টই গৃহস্থী ধৰ্ম পালন কৰি আছোঁ, গৃহস্থী ধৰ্ম পালন কৰোঁতে আমি তিনিটা আদৰ্শ সদায় পালন কৰোঁ, পিতৃদেৱো ভৱ, অতিথিদেৱো ভৱ, মাতৃদেৱো ভৱ। এতিয়া পিতৃ আৰু মাতৃক আপুনি মই ঈশ্বৰ জ্ঞান কৰিছোঁ আমি সকলোৱে বুজি পাওঁ, কিন্তু জ্ঞান কৰিছোঁহে কৰিছোঁ, বৃদ্ধাশ্ৰমৰ সংখ্যা বাঢ়িছে নে কমিছে? বাঢ়িছে। তেতিয়াহ'লে আপুনি মই অনাচাৰ নাই কৰা নেকি? অনাচাৰেইটো কৰি আছোঁ, কাৰণ যত জীৱ তত শিৱ এইবুলি যে ক'লে, যত জীৱ তোমাৰ এখে অংশ বুলি ক'লে, এই সকলোখিনি যদি ঈশ্বৰেই হয় তেতিয়াহ'লে আপুনি মই কাক হিংসা কৰিছোঁ? এতিয়া দুই নম্বৰতে চাব, অতিথিদেৱো ভৱ বুলি কোৱা হ'ল। এতিয়া অতিথিজনক ঈশ্বৰ জ্ঞান কৰিবলৈ কৈছে, হয় আমি শ্ৰীমন্ত শংকৰদেৱ সংঘৰ একো একোজন একনিষ্ঠ সেৱক, আমাৰ গৃহলৈ অহা অতিথিজন যদি আমাৰ অনুষ্ঠানৰ নহয় তেতিয়া কি কৰোঁ? যদি অনুষ্ঠানৰ হয় গুৰু বস্ত্ৰভাগ কান্ধত লৈ ঘোষাই ভাগি গাই সেৱা কৰোঁ, যদি অনুষ্ঠানৰ নহয় তেতিয়া কি কৰোঁ? আহক বহক বুলি চকী এখনত বহুৱাই দিওঁ, তেতিয়াহ'লে এইটো গুৰুজনাৰ আদৰ্শ নেকি? সেইটো হ'ল আধ্যাত্মিক জ্ঞান, যিটো আমি কৰিব লাগে যিটো আমি কৰা নাই। তাৰমানে আমি যত জীৱ তোমাৰ সে অংশ, যদি সকলো আমি এজন ঈশ্বৰৰ সন্তান তেতিয়াহ'লে আমি খোৱা কামোৰা কাক কৰি আছো? সিদ্ধান্ত দিলে গুৰুৱে এক কৰে ভকতে ভাগ কৰে, বোলে বাপ তুমি কেনেকৈ ভকত হ'লা? কিয় মই ভকত নহয় নি? আমাৰ গাঁওখনত এটা খেল আছিলে, মই কৈ দিলোঁ তিনিটা খেল হৈ গ'ল, তেতিয়াহ'লে তুমি বাপ ভকত হয় বুলি কৈছে। আধ্যাত্মিক তত্ত্বৰ বিশ্লেষণ আমি আনৰ ফালে ঠেলিব নালাগে, নিজে কৰিব লাগে, যে আমি অতিথিজনক কেতিয়াবা পক্ষপাতিত্ব কৰিছোঁ নেকি যে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ একান্ত সংগী ভকত কাৰণে আমি তেওঁক গুৰুজনাৰ এফাকি ঘোষা গাই সেৱা কৰিম, ঈশ্বৰ বুলি ভাবিম, আৰু অন্যজনাক আমি ঈশ্বৰ জ্ঞান নকৰিম? শংকৰ গুৰুজনাই ক'ৰবাত এনেকৈ কৈ থৈ গৈছে নেকি? শংকৰ গুৰুজনাই, আমি সকলোৱে জানো গাৰুৰ গোবিন্দ, মিচিঙৰ পৰমানন্দ, কৈৱৰ্তৰ পূৰ্ণানন্দ, মুছলমানৰ চান্দখাই, নগাৰ নৰোত্তম, সকলোকে এক কৰি লৈ সকলো যে এজন ঈশ্বৰৰ সন্তান, তোমালোকে কলিযুগত কেৱল ভগৱন্তক ভক্তি কৰিবা, তাৰ বাহিৰে বেলেগক ভক্তি নকৰিবা। এতিয়া কোনে কেনেকৈ কৰে সেইটো নিজৰ নিজৰ বিষয়, আমি কাকো বাধ্য কৰিব নোৱাৰোঁ। কিয় নোৱাৰোঁ? কাৰণ গুৰুজনাই আমাক এই দায়িত্বটো দি থৈ যোৱা নাই। গুৰুজনাই দায়িত্ব দি থৈ গ'ল মাধৱদেৱে সুন্দৰভাৱে গুৰুজনা শংকৰ গুৰুজনাৰ আশীষ শিৰত লৈ
মাধৱদেৱ আৰু শংকৰদেৱ দুজনাই দুইজনা আমাৰ গুৰু বুলি ক'লেও একেষাৰে ভুল নহয় বুলি আমি ভাবোঁ। তথাপিতো আমাক বহু বহু জেগাত প্ৰশ্ন কৰে যে বাপ তুমি মাধৱদেৱক কিয় গুৰু বুলি কৈছা। আমাক শ্ৰীমন্ত শংকৰদেৱ সংঘৰে বহু ভকতে আমাক সুধিছে যে বাপ মাধৱদেৱ কেনেকৈ গুৰু হ'ল, কিয় তুমি গুৰু বুলি ক'বা। যিজনাই আমাক গুৰু বস্তুক চিনাকি কৰাই দিলে কিয় সেইজন আমাৰ গুৰু হ'ব নোৱাৰে নেকি? আমি গুৰু বুলি ক'লে কিবা ভুল হ'ব নেকি? আমাৰ নিজক এই মহাউধমক জন্ম দিয়া দেউতাহে কেৱল আমাৰ দেউতা নেকি? বাকী আপোনাসক আজি উপস্থিত হৈ থকা সমবয়সীয়াসকল আমাৰ কিয় শ্ৰদ্ধাৰ যোগ্য নহয় নেকি, শ্ৰদ্ধাৰ পাত্ৰ নহয় নেকি? আমিতো নহয় বুলিয়ে ভাবিব লাগিব যদি মাধৱদেৱক আমি গুৰু বুলি ক'লে ভুল হয়। আমি চিন্তা কোনফালে কৰিম, আমিও আজি উত্তৰ বিচাৰি হাহাকাৰ কৰি ফুৰিব লগা হৈছে যে আমি কোন দিশে যাম। গুৰুজনাই সিদ্ধান্ত দি থৈ গৈছে পঢ়িবাক লাগে শাস্ত্ৰ জ্ঞানৰ নিমিত্তে। ধৰি লওক এজাক বৰষুণ আহিল, ধৰি লওক বৰষুণজাকৰ পৰা এতিয়া ঘৰলৈ আপুনি মই যাব লাগে, কেনেকৈ যাম? ছাতিটো সকলোৱে নাই অনা নহয়, ছাতি অনাকেইজনে ছাতি লৈ গুচি গ'ল, ননাকেইজনে খলি ঢলিকৈ যাব লাগে। আপুনি তেতিয়াই যাব নেকি? উপায় নেপালে তেতিয়াই যাব লাগিব, কাৰণ ঘৰলৈ যিহেতু যাবই লাগিব। এক নম্বৰ, দুই নম্বৰতে চাব কোনো কোনোৱে দেখিলে নহয় মই বহি থকা ধৰাখন মূৰতে লৈ গ'লেও মই অন্তত বৰষুণৰ পৰা বাচিব পাৰিম, অন্তত একেবাৰে মানুহটো নিতিতাকৈ অকণমান তিতিলে হ'লেও মই ঘৰ পামগৈ। কোনোবা এজনে ভাবিলে মই বহি থকা চকীখনকে ওলোটাই মূৰত লৈ মই ঘৰলৈ যাওঁ, কি ভুল আছেনো তাত? কিবা ভুল আছে নেকি? বৰষুণজাকৰ পানী আপোনাৰ মোৰ গাত সম্পূৰ্ণকৈ পৰিব নালাগে, চিন্তা সকলোৱে একেটাই, অৰ্থাৎ এজন ঈশ্বৰকে সকলোৱে আমি ভজিব লাগে। গুৰুজনাই এই কথাটোকে কৈ আছে। কিন্তু বিচাৰ বিশ্লেষণ কৰি আমি যেতিয়া দেখোঁ যে আমি এখন গাঁৱত তিনিটা নামঘৰ কিয় হ'ল, এখন গাঁৱত দুটা খেল কিয় হ'ল, তাৰমানে আমি জ্ঞানীসকলে ভুল কৰি আছোঁ নে অজ্ঞানীসকলে ভুল কৰি আছোঁ, সিদ্ধান্ত কোনটো? সেইকাৰণে প্ৰভুজনে কোৱা হৈছে অনাচাৰ কৰি অপৰাধী মূৰত নুহি বুলি কোৱা হৈছে। যদি আমি প্ৰকৃতাৰ্থত এক শৰণীয়া আৰু বৰ্তমান সময়ত শ্ৰীমন্ত শংকৰদেৱ সংঘ সকলোৰে মুখত এক সুস্থিৰ সবল আৰু নিকা সমাজ বুলি আমি একমুখে ক'ব পাৰোঁ, এয়া আমি সকলোৱে নতহিৰে স্বীকাৰ কৰোঁ। কিন্তু তাৰ পাছত যদি আপুনি মই ভুল কৰোঁ, শাস্ত্ৰই আপোনাক মোক সিদ্ধান্ত দিছে নেকি তোমাক বৈকুণ্ঠলৈ নিম? নাই দিয়া, কেতিয়াও নাই দিয়া, কাৰণ সকলো আমি এজন ঈশ্বৰৰ সন্তান, আমি এজন ঈশ্বৰক ভজনা কৰিব লাগিব। তাৰ পাছত বিচাৰ বিশ্লেষণ কৰিম গুৰুজনাই দিয়া পথটো কোনটো। ৰাখিলাহা কৰ্মকাণ্ডে অজ্ঞানীৰপদে, তাৰ পাছতহে আমি বিশ্লেষণ কৰিম। কিন্তু প্ৰথম অৱস্থাত আমি এজন ঈশ্বৰৰ সন্তান, গতিকে আমি ঈশ্বৰৰ সন্তান হৈ এজন জীৱই অন্য এজন জীৱক সৰ্বপ্ৰথমে আমি হিংসা বা খোৱা কামোৰা কৰিব নোৱাৰিম। এইটো যদি প্ৰথমেই কৰি লওঁ তেতিয়াহ'লে জীৱশ্ৰেষ্ঠ বুলি কোৱা মানৱৰ এইটোৱে প্ৰথম আৰু চূড়ান্ত অপৰাধ হ'ব। আমি প্ৰথম গুৰুজনাই দিয়া সিদ্ধান্তখিনি শাস্ত্ৰসন্মতভাৱে আমি বুজিবলৈ চেষ্টা কৰিব লাগিব। কিন্তু বুজিবলৈ যাওঁতে আমি কি কৰিব লাগিব? মহাপুৰুষ মাধৱদেৱে সিদ্ধান্ত দিলে কি বুলি, মিনতি বচন বোলো সৰ্বজন শুনিও শাস্ত্ৰৰ মৰ্ম। মাধৱদেৱে গালি পাৰি পাৰি আপোনাক মোক কৈছে নেকি? লাঠি এডাল লৈ মাৰিম বুলি আপোনাক আমাক কৈছে নেকি? আকৌ দম্ভ অহংকাৰ কৰি মাধৱদেৱে আমাক বুজাবলৈ বিচাৰিছে নেকি? মাধৱদেৱেতো কৈছে মিনতি বচন বোলো সৰ্বজন, হে মহন্ত গোস্বামী উপাধিধাৰী ব্ৰাহ্মণ তোমালোকেহে শুনা, এইবুলি কৈছে নেকি? বুঢ়াগোহাঁই বৰগোহাঁই আহোম সম্প্ৰদায়ৰ তোমালোকেহে শুনা, এইবুলি কৈছে নেকি? গগৈ দত্ত শইকীয়া তোমালোকে শুনা শুনিও শাস্ত্ৰৰ মৰ্ম, এইবুলি কৈছে নেকি? নাই কোৱা। মাধৱদেৱে কি বুলি কৈছে? শুনা সৰ্বজন বুলি কৈছে, সকলোকে কৈছে। আৰু আমি আটাইতকৈ গভীৰ তত্ত্বটো কেতিয়া উপলব্ধি কৰিব পাৰিম, যিটোক আধ্যাত্মিক বুলি কোৱা হৈছে?
পাপী তাপী সকলো মহাপ্ৰলয়ৰ অন্তত ক'ত বিলীন হ'ব? একেজন ঈশ্বৰৰ সিদ্ধিপদ্মতে সকলো নোসোমাবনে? তেতিয়াহ'লে কাক লৈ আপুনি মই খোৱা কামোৰা কৰি আছোঁ? আধ্যাত্মিক দৃষ্টি আমাৰ কেতিয়া হ'ব?